অন্যান্য প্ৰান্তৰ লগতে শিৱসাগৰ চহৰতো দীপাৱলীৰ প্ৰস্তুতি চলি আছে, আনন্দ উৎসাহ দেখা গৈছে ৰাইজৰ মাজত। কিন্তু এই আনন্দ উৎসাহৰ মাজতে শিৱসাগৰ চহৰৰ মাজমজিয়াত এটা দুৰ্ঘটনা সংঘটিত হৈছে আৰু অথম্পি প্ৰাণ ৰক্ষা পৰিছে বহুজনৰ। ইয়াৰ মূল কাৰণ হ'ল এটা বিল্ডিং, এটা নিৰ্মীয়মান তিনিমহলীয়া বিল্ডিং, যিটো বিল্ডিং নিৰ্মাণ কৰি থকা হৈছে। ইয়াত যি ধৰণৰ প্ৰতিৰক্ষামূলক ব্যৱস্থা ল'ব লাগে নিৰ্মাণ কাৰ্য চলি থকা সময়ত, সেই ব্যৱস্থা লোৱা নহ'ল, যাৰ বাবে আচলতে ইয়াত ওপৰৰ পৰা গধুৰ সামগ্ৰী পৰি ইয়াত শ্বৰ্ট চাৰ্কিট সংঘটিত হ'ল আৰু বহু পৰিয়ালৰ 20গৰাকীও অধিক ব্যৱসায় ব্যক্তি তথা ব্যৱসায়িক প্ৰতিষ্ঠানৰ সামগ্ৰী লোকচান হ'ল। আৰু সেইসকলে বৰ্তমান ক্ষোভ প্ৰকাশ কৰিছে যে শিৱসাগৰ পৌৰসভা প্ৰশাসনে যথোচিত পদক্ষেপ নোলোৱাৰ বাবেই এনেধৰণে মই মতালিৰে পৌৰসভাৰ নীতি নিৰ্দেশনা উলংঘা কৰি ইয়াত বিল্ডিং নিৰ্মাণ কৰি আছে, কোনো প্ৰতিৰক্ষা ব্যৱস্থা নোলোৱাকৈ, যাৰ বাবে এনেধৰণৰ দুৰ্ঘটনা সংঘটিত হৈছে। আৰু যিখন কাপোৰ দেখিছে এইখন দুৰ্ঘটনাৰ পিছত লগোৱা, আচলতে চুৰ গ'লে বুদ্ধি, বৰষুণ গ'লে জাপি, তেনেধৰণৰ কথাই হৈছে। আৰু মই এই ক্ষেত্ৰত যিসকল ক্ষতিগ্ৰস্ত ব্যৱসায়িক প্ৰতিষ্ঠান আছে তেওঁলোকৰ ভাষ্য ল'ম, কি হৈছিলে ঘটনাটো সেই বিষয়ে মই জানিব বিচাৰিম। হয়, এনেকুৱা হ'ল, কালি 10:30 বজাত আমাৰ মানে হাই ভল্টেজ আহি পেলাই আমাৰ কিছু বস্তু আমাৰ ক্ষতি হ'ল। ক্ষতি হোৱাৰ লগে লগে মই আশে পাশে মানুহৰ পৰাও খবৰ লোৱা মতে সকলো আমাৰ আশে পাশে থকা চবৰে মানুহৰ যথেষ্ট বস্তু ক্ষয় ক্ষতি হ'ল, যেনেকৈ মটৰ হ'ল, ৱাশ্বিং মেচিন হ'ল, কাৰোবাৰ চিমনি হ'ল, মোৰ CCTV কেমেৰা হ'ল, ৱাইফাই গ'ল আৰু ইনভাৰ্টাৰ গ'ল, তেনেকুৱা বস্তু কিছু নষ্ট হোৱাৰ পিছত মই লগালগ ACBলৈ গ'লোঁ। ACBত গৈ কমপ্লেইন দিয়াৰ পিছত তেখেতলোকে ক'লে ADR পৰীক্ষা চলি আছে। আমি জনামতে এই ওচৰৰ বিল্ডিংটো আপোনালোকৰ যে কনষ্ট্ৰাকশ্যন চলি আছে, তেখেতলোকৰ এডাল ৰড আহি পেলাই হাই ভল্টেজত পৰাৰ কাৰণে, দুডাল তাঁৰ জইন হোৱাৰ কাৰণে এই বস্তুটো ঘটিলে। তেখেতলোকে ক'লে যে 4টা বজালৈকে আমি লাইনটো ঠিক কৰি দিব নোৱাৰিম যিহেতু পৰীক্ষা চলি আছে। আমি সেই ভয়টোতে আমি তেনেকৈ গোটেই দিনটো থাকিবলগীয়া হ'ল, কোনো মানুহৰ শান্তি নহ'ল, ভাত পানী কাৰো নাইকিয়া হ'ল 4টা বজাত। এই প্ৰতিষ্ঠানখন হ'ল ডক্টৰ চৰ, আগতে আছিলে খান্দেলীয়া ফেমিলি আছিলে, ল'লে ডক্টৰ চ, ডক্টৰ চৰ পৰা ল'লে কোনোবা তিনিচুকীয়া পাৰ্টিয়ে বোলে ভাড়াত লৈ পেলাই এতিয়া কোনোবাক বনাবৰ কাৰণে কণ্টেক্ট দিছে, কণ্টেক্ট কোনোবা অনিম বুলি শুনিছোঁ আৰু, কিন্তু নামটো নহ'ল। ঘটনাটো তাৰমানে ওপৰৰ পৰা ৰড এডাল পৰিলে তেহেঁতে এই কোৱা বুঢ়ালোকে কোৱা শুনো, চুৰ গ'লে জাপি বোলে, বৰষুণ গ'লে চুৰ গ'লে বুদ্ধি, বৰষুণ গ'লে জাপি, সেই তেনেকুৱাই হৈছে। ওপৰৰ পৰা যেতিয়া ৰডডাল পৰিলে, পৰি পেলাই তাৰ ওপৰত পৰি ফৰ্বৰতি হৈ গ'ল, তাৰপিছত কোনোবা এটা বুদ্ধি কৰি এই পাইপডাল পেলাই দিলে, পেলাই দি ওপৰৰ পৰা এজন মানুহে চাই আছিল, চাই থকাৰ পাছত সেই পাৰ্টিটোক কোনোবা শুনিবলৈ পাইছোঁ যোৰহাটলৈ পঠিয়াই দিছে। এতিয়া বহুতৰ ক্ষতি হৈছেতো হৈছেই, মানুহজনো যে ক্ষতি হোৱা নাই সেইটো একমাত্ৰ মানে বচাই দিছে, প্ৰায় যাওঁ যাওঁ অৱস্থা। আৰু কি হৈছিলে ঘটনাটো, মানে ইয়াত কাম চলি আছে, কাম চলি থকা অৱস্থাত এইবিলাক হেৰি গ্ৰীণ কাপোৰখন পাৰিব লাগে, এইবিলাক কৰা নাইকিয়া, তেনেকৈ কাম কৰি আছে। এই ৰডডাল পৰি গ'ল ওপৰত, তাঁৰৰ ওপৰত পৰি যোৱাৰ লগে লগে শ্বৰ্ট চাৰ্কিট হয়, গোটেই মানুহৰ মানে বস্তু ধ্বংস হৈ গ'ল। কোনো নাই, এতিয়াও নাই, এতিয়ালৈকে কোনো খবৰ খাতি ল'বলৈ অহা। আমি পদক্ষেপ মানে কি, আমি যোনে কামটো চাই আছে, কালি আমি কেইবাজনো মানুহ মিলি পিনি তেওঁৰ ওচৰলৈ গ'লোঁ, তেওঁক ক'লোঁ ঘটনাটোৰ কথা, তেওঁ ক'লে হ'ব বোলে, আমি যি যি ঘটনা আপোনালোকৰ যি যি হৈছিলে আমিতো ক্ষতিপূৰণ দিম বুলি কৈছে তেওঁ। হয়, মই পুনৰ দেখুৱাইছোঁ যিটো বিল্ডিং নিৰ্মাণ কৰি থকা হৈছে, আচলতে ইয়াত ওপৰত যিহেতু তিনিমহলীয়া বিল্ডিং ইয়াত নিৰ্মাণ কৰি থকা হৈছে, ইয়াত ওপৰত নিৰ্মাণ কাৰ্য চলি থাকোঁতে গধুৰ সামগ্ৰী যাতে তললৈ পৰি অঘটন নহয় তাৰ বাবে ইয়াত সম্পূৰ্ণ বেৰা দি ল'ব লাগে, বা এই যিখন গ্ৰীণ কাপোৰ দেখিছে তেনেধৰণে প্ৰটেকশ্যন দিব লাগে। কিন্তু পূৰ্বতে তেনেধৰণৰ কোনো পদক্ষেপ লোৱা নহ'ল আৰু এতিয়াও আধা অংশ ওলাই আছে। কিন্তু পৰিতাপৰ বিষয় যে শিৱসাগৰ পৌৰসভা, শিৱ জিলা প্ৰশাসন এই ক্ষেত্ৰত নীৰৱ দৰ্শক হৈ আছে। এটা দুৰ্ঘটনা সংঘটিত হৈছে, বহু ব্যৱসায়িক প্ৰতিষ্ঠানৰ সামগ্ৰী, লাখ লাখ টকাৰ সামগ্ৰী ইয়াত নষ্ট হৈছে শ্বৰ্ট চাৰ্কিটৰ ফলত। কিন্তু তাৰপিছতো শিৱসাগৰ পৌৰসভা প্ৰশাসন নীৰৱ দৰ্শক হৈ আছে। অনাগত সময়ত লক্ষণীয় হ'ব যিসকল
ব্যৱসায়িক প্ৰতিষ্ঠানৰ ক্ষতিগ্ৰস্ত হ'ল, সেইসকলক ক্ষতিপূৰণ দিবনে, আৰু পৌৰসভাৰ নীতি নিয়ম উলংঘা কৰি কি ধৰণে ইয়াত নিৰ্মাণ কাৰ্য চলাই আছে তাৰ বিৰুদ্ধে পৌৰসভাই উত্তৰ দিবনে, সেয়া অনাগত সময়ত লক্ষণীয় হ'ব। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।